নমস্কার, মই বিকাশে আপোনালোকক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল দৃষ্টিকোণ দা অপিনিয়নলৈ। দৃষ্টিকোণ দা অপিনিয়নত আজি আপোনালোকক দেখুৱাম এখন ব্যতিক্ৰমী শাল। আমি গাঁও অঞ্চলত সৰুৰ পৰা এখন শাল দেখিবলৈ পাইছোঁ যিখন সকলোৱে জানে, কিন্তু আমি এখন ব্যতিক্ৰমী শাল দেখুৱাম যিখন শালৰ জৰিয়তে বাৰেগাঁও নিবাসী পম্পী দাস ডাঙৰীয়ানীয়ে নিজৰ স্বাৱলম্বিতাৰ পথ বাছি লৈছে আৰু তেওঁৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। আমি দেখিবলৈ পাইছোঁ তেওঁ ইতিমধ্যে কামত যথেষ্ট ব্যস্ত আছে, আমি তেখেতৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। হয়, এখেত হৈছে বাৰেগাঁও নিবাসী পম্পী দাস ডাঙৰীয়ানী। এখেতে যিখন শাল বৰ্তমান বৈ আছে, এইখন শাল আৰু পুৰণি তাঁতশালখনৰ মাজত যথেষ্ট পাৰ্থক্য আছে। আমি তেখেতৰ পৰাই আমি পোনপটীয়াকৈ এই বিষয়ে জানিবলৈ চেষ্টা কৰিম। হয়, ইখন শাল সিখন আমাৰ পুৰণা শালখনত চাই বহুত বেলেগ। ইখনৰ প্ৰথম কথা হ'ল, আমি ইখনত বহুত চাদৰ মেখেলা তাৰমানে একলগত লগাব পাৰোঁ, ত্ৰিছ চল্লিছ যোৰা মানে লগাব পাৰোঁ একবাৰ। ইয়াতে ববিলাকো বেলেগ, এইবিলাক ৰেডিমেড ব হয়, এইবিলাক আমি তুলবা নালাগে আৰু। আৰু একবাৰ কৰিলে তাৰমানে পাঁচবাৰমান কৰিব নালাগে, প্ৰতিবাৰত আমি কৰি থাকিব নালাগে। কিন্তু আমাৰ পুৰণা শালখনত আমি প্ৰতিবাৰ কাপোৰ লগাম, প্ৰতিবাৰ ব কৰি থাকিব লাগে। যথেষ্ট সুবিধা আছে, যথেষ্ট সুবিধা আছে। লগতে আমি ফুলো তুলবা নালাগে, ফুল মেচিনে তোলা, এইটো মেচিন, মেচিনটোক জেকাৰ্ট মেচিন বুলি কয়। তাতে আমি কাৰ্ড খুৱাব লাগে, এইবিলাক কাৰ্ড, এই কাৰ্ডবিলাক আমি মেচিনত খুৱাই দিম, তাৰ ওপৰত ডিজাইন হয়, বেলেগ বেলেগ ডিজাইন, বেলেগ বেলেগ কাৰ্ড। কি হয় বস্তুটো, লিংগজ থাকে তলত যাতে বৰষুণৰ বতৰত আমি শালটো বুব পাৰো, দিগদাৰ নহয় তাৰমানে। সেইটো শালত আমাৰ আঠা দিয়ে, ইটো হালত আমাৰ আঠা নেদে, এইটো ধুনীয়াকে আমি বুব পাৰো। আৰু ইয়াৰ পুতলবিলাকো বেলেগ, পুতলবিলাকো বেলেগ সেই শালত চাই। আৰু আমি কেইটামান বস্তু দেখিবলৈ পাইছো, এই সৰু সৰু কিছুমান মাকু দেখিবলৈ পাইছো, এইবিলাক আমি ফুল দিব পাৰি, সৰু গাৰ সৰু বুটাবিলাক দিব পাৰি, আৰু থকা দিব লাগিলে এইবিলাক এই মাকৈদিয়ে দিব পাৰি। সেই শালতো আমাৰ মাকৈদি দিব নোৱাৰি না পুৰণা শালটোৰ, কিন্তু ইটো শালত এই মাকৈদিয়ে দিব পাৰি, আৰু এই এইবিলাকেদি দিব পাৰি বুটা। যিখন তাঁতশাল আপুনি ব্যৱহাৰ কৰি আছে, আপুনি মই দেখিবলৈ পাইছোঁ এওঁলোকৰ আৰু এখন শাল আছে, দুখনকৈ তেওঁলোকে ব্যৱহাৰ কৰি আছে। এই শাল দুখনত মানে খৰচ কিমানমান হৈছে আপোনালোকৰ? খৰচ এখনত আমাৰ আঠাইছৰ পৰা ত্ৰিছ হাজাৰমানৰ ভিতৰত হয় আৰু। হয়, যদি আমি চাব যাওঁ যে পুৰণা শালখনৰ তুলনাত যথেষ্ট উন্নত ধৰণে এইখনত কাম কৰিব পাৰি আৰু বহুত সোনকাল হয়, সোনকাল হয় আৰু ফুলবিলাকো সোনকালে তুলিব পাৰি এইখনত। সেই ফুল যদি আমি এটা ডাঙৰ ফুলত একদিন লাগে প্ৰায় সেই পুৰণা শালখনত, কিন্তু এইখনত পোন্ধৰ মিনিট দহ মিনিট। আৰু একযোৰা চাদৰ মেখেলা আমি দুদিনত তিনিদিনত ওলাই যায়, তথাপিতো আমি ঘৰৰ কাম কৰি দুই তিনিদিনত যদি আমি সম্পূৰ্ণ শালখনতে লাগো, আমাৰ একদিনত একযোৰা কাপোৰ উলিয়াব পাৰি আৰু চাদৰ মেখেলা। হয়, যদি ব্যৱসায়িক ভিত্তিত আমি গোটেই বস্তুটো চাওঁ তেতিয়াহ'লে কেনেধৰণৰ ব্যৱসায়টো কেনেধৰণৰ? বহুতেই লাভান্বিত, বহুতেই বহুত লাভ হয়, কাৰণ একবাৰত আমি যদি ত্ৰিছ চল্লিছ যোৰা কাপোৰ একেলগে বিক্ৰী কৰিব পাৰোঁ, বহুতেই হয়। এতিয়া আপোনালোকৰ তাতে কাপোৰৰ নতুন নতুন অৰ্ডাৰ নিশ্চয় আহি থাকে, কিমান কিমান বছৰৰ পৰা এই শালখন আপোনালোকে ইউজ কৰি আছে? আমাৰ প্ৰথম এখন তিনি বছৰ সম্পূৰ্ণ হ'ল, তাৰপিছত আৰু বঢ়ালো। এইখনেই হৈছে পম্পী দাস ডাঙৰীয়ানীৰ ব্যতিক্ৰমী শাল, যিখন শালৰ দ্বাৰা তেখেতে স্বাৱলম্বিতাৰ পথ নিজেই নিজকে দেখুৱাইছে আৰু আনৰ কাৰণে আদৰ্শ হিচাপে থিয় দিছে। আমি তেখেতৰ এই যে এই শালখনত কেনেকেদৰে তেখেতে ফুল তোলে আমি চাবলৈ চেষ্টা কৰোঁ।
দেখা পালা যে যে মই কিমান কম সময়ৰ ভিতৰত এটো ফুল তুলি সম্পূৰ্ণ কৰিলোঁ এটো ফুল মোৰ সম্পূৰ্ণ হ'ল এয়া হৈছে পম্পিদাস ডাঙৰিয়ানে নিজে এই তাঁতশালখনেৰে নিজে বোৱা কাপোৰ তো দেখাব দুখনমান কাপোৰ আমাক এইবিলাক এই কাপোৰবিলাকৰ দামবিলাক কেনেকুৱা দামবিলাক ডিজাইনৰ ওপৰত হয় হয় এনেকুৱা ডিজাইন হ'লে 1500 আৰু এইবিলাক হ'লে 1200 মানে আমাক মানুহবিলাকে যিমান দামৰ বনাব দিয়ে আমি বনাই দিওঁ মই দেখিবলৈ পাইছোঁ যে আপোনাৰ দুখনকে তাঁতশাল আছে মাহিলীকে ইনকাম কেনেকুৱা হয় দুখন তাঁতশালৰ পৰা ইনকাম মানে এইখনতো মোৰ 25 যোৰা আৰু এইখনতে 25 যোৰা 50 যোৰা বুকটো হৈয়ে আছে দৰ্শকসকল মই জনাব বিচাৰোঁ যে কোনোবা যদি এই তাঁতশাল ক্ৰয় কৰি নিজৰ ব্যৱসায় কৰিব বিচাৰে পম্পিদাস ডাঙৰিয়ানীক আপোনালোকে যোগাযোগ কৰিব পাৰিব আৰু মই এখেতৰ নাম্বাৰটো আমাৰ ভিডিঅ'ৰ তল ডেছক্ৰিপশ্যনত দি দিম আৰু ভিডিঅ'টো আপোনালোকে দেখিবলৈ ইতিমধ্যে পাইছে এই নাম্বাৰটোত আপোনালোকে কল কৰি তেখেতক এই বিষয়ে সুধিব পাৰিব আৰু পৰিৱেশটো খুব ভাল লাগিল আৰু মই আপোনাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ লগতে আপোনাৰ পৰিয়ালৰো সুস্বাস্থ্য কামনা কৰিছোঁ হয় ধন্যবাদ ময়ো আপোনালোক আহি আমাৰ যে এইখন হাঁহখন দেখুৱাই দিলে তাৰ বাবে আপোনাক মই অশেষ ধন্যবাদ ধন্যবাদ দৰ্শকসকল আজি আমি আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ